দীপাবলীর আনন্দর মাজতেই নৃশংস হত্যাকাণ্ড, চৰাইদেউত পাৰিবাৰিক কণ্ডলৰ করুণ পৰিণতি, নিজ ছবিৰ হাতত প্ৰাণ গল পত্নী, চৰাইদেউ বাৰেগাঁৱত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড। অভিযোগ মতে নিজ স্বামীয়ে দাৰে খপিয়াই হত্যা কৰে পত্নীক। দীপাৱলীৰ আনন্দ উল্লাসৰ মাজতে নিশা স্বামীৰ দাৰ খাপত মৃত্যু সাৱটি ল'লে সংগীতা মানকী নামৰ মহিলাগৰাকীয়ে। অভিযুক্ত ঘাতক স্বামীৰ নাম মন্টু মানকী বুলি জানিব পৰা গৈছে। পাৰিবাৰিক অশান্তিৰ ফলতেই সংঘটিত হ'ল এই কৰুণ ঘটনা। ইতিমধ্যে আৰক্ষীয়ে মন্টু মানিকক আটক কৰিছে বুলিও জানিব পৰা গৈছে। শিৱসাগৰৰ পৰা ৰাতু কুমাৰ দাসৰ ৰিপৰ্ট, এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।